Hello friends, ইয়াৰ আগত মই এটা ভিডিঅ' বনাইছিলোঁ। এই ভিডিঅ'টোত এই Rubik কিউবটো মই দুটা লেয়াৰ মিলাইছিলোঁ আৰু আজি আমি এই থাৰ্ড লেয়াৰটো মিলাম আৰু থাৰ্ড লেয়াৰটো মিলাবৰ কাৰণে আপোনালোকে কেইটামান এলগৰিথম মনত ৰাখিব লাগিব আৰু এই থাৰ্ড লেয়াৰটো মিলাবৰ কাৰণে আমি চাৰিটা ষ্টেপ মিলাব লাগিব। এই চাৰিটা ষ্টেপ হৈছে এটা হৈছে মেকিং প্লাছ। ফাৰ্ষ্টে আমি যেনেকৈ ফাৰ্ষ্ট লেয়াৰটোত মিলাইছিলোঁ প্লাছ মিলাইছিলোঁ ঠিক তেনেকৈ এইটো আমি মেকিং প্লাছ মানে প্লাছ মিলাব লাগিব। ছেকেণ্ড হৈছে মেকিং এলাইন কৰিব লাগিব, যিটো প্লাছ হয়তো এলাইন কৰিব লাগিব। আৰু থাৰ্ড হৈছে প্লেচিং কৰ্নাৰটো আমি প্লেচ কৰিব লাগিব। তাৰপিছত ফাইনেল ষ্টেপ, এই চাৰিটা ষ্টেপ আমি কৰিব লাগিব। এই চাৰিটা ষ্টেপ কৰাৰ পিছত আপোনালোকে এই Rubik কিউবটো সম্পূৰ্ণকৈ মিলাব পাৰিব। এতিয়া মই আপোনালোকৰ সন্মুখত কেইটামান বস্তু দেখুৱাই দি আছোঁ। ইয়াতে তিনিটা পিচ থাকে। সেই তিনিটা পিচৰ হৈছে এটা হৈছে চেণ্টাৰ পিচ, এটা হৈছে এজ পিচ, এইটো যিটো মাজত থাকে এজ পিচ, আৰু এটা হৈছে কৰ্নাৰ পিচ। চেণ্টাৰ পিচ, এজ পিচ আৰু কৰ্নাৰ পিচ, এই তিনিটা পিচ মনত ৰাখিব আপোনালোকে। তাৰপিছত মনত ৰাখিব লাগিব আপোনালোকে ফ্ৰণ্টটো মই এফেৰে বুজাম, ৰাইটটো আৰেৰে বুজাম, এণ্ড লেফ্টটো এলেৰে বুজা হ'ব, আৰু যিটো আপাৰ হয় সেইটো ইউৰে বুজা হ'ব, আৰু যিটো ডাউন হয় সেইটো ডাউনেৰে বুজা হ'ব। ইয়াত আমি যদি ফ্ৰণ্টটো যদি আমি ৰাইটে ঘূৰাওঁ তেতিয়াহ'লে এফ, আৰু যদি ফ্ৰণ্টটো লেফ্টে ঘূৰাওঁ তেতিয়াহ'লে এফ ডেছ। ঠিক তেনেকৈ ৰাইটটো যদি আমি ওপৰৰ ফালে ঘূৰাওঁ তেতিয়াহ'লে আৰ, তেতিয়াহ'লে আৰু যদি উল্টা ঘূৰাওঁ তেতিয়াহ'লে আৰ ডেছ। একে নিচিনাকৈ এলটো যদি ওপৰৰ ফালে ঘূৰাওঁ তেতিয়াহ'লে এল ডেছ, আৰু তলৰ ফালে ঘূৰালে এল। ওপৰটো যদি আমি লেফ্টে ঘূৰাওঁ তেতিয়াহ'লে এইটো যদি এনেকৈ ঘূৰাওঁ তেতিয়াহ'লে এইটো ইউ, আৰু যদি এনেকৈ ঘূৰাওঁ তেতিয়াহ'লে ইউ ডেছ। বেকটো আমাৰ ইমান প্ৰয়োজন নাথাকে, মই যিটো ফৰ্মুলা শিকাই দিম আপোনালোকতো সেই ফৰ্মুলাটো বেকটো ইমান প্ৰয়োজন নাথাকে আৰু মিডলটোৰ প্ৰয়োজন নাথাকে, গতিকে এইকেইটা বস্তু মই দেখুওৱা নাই। এতিয়া আহক আমি ফাৰ্ষ্টে এইটো চাফল কৰি লওঁ। চাফল কৰি লোৱাৰ পিছত আমি যিটো ফাইনেল লেয়াৰ হয় সেইটো আমি মিলাব ট্ৰাই কৰিম। আৰু মই স্ক্ৰীণত মই দেখুৱাই দিছোঁ আপোনালোকৰ যিকেইটা এলগৰিথম হয় সেইকেইটা লিখি ল'ব পাৰিলে আপোনালোকে। তো এইটো হৈছে Rubik কিউব। আমি ইয়াক অলৰেডি চাফল কৰি লৈ লৈছোঁ। ফাৰ্ষ্ট আমি দুটা লেয়াৰ মিলাই ল'ম, তাৰপিছত আমি থাৰ্ড লেয়াৰটো মিলাব ট্ৰাই কৰিম। তাৰ আগতে মই কেইটামান বস্তু দেখুৱাই দিছোঁ। যদি আপুনি Rubik কিউবটো এনেকৈ ধৰে তেতিয়াহ'লে এইটো হৈছে ফ্ৰণ্ট, ইয়াক আমি এফ বুলি ক'ম, আৰু যদি এফটো এইটো এনেকৈ ঘূৰাই তেতিয়াহ'লে এফ ডেছ বা F1। আৰু এইটো ৰাইট, আপোনাৰ যিটো ৰাইট হেণ্ডাৰ আছে এইটো ৰাইট আৰ, আৰু এইটো উল্টাই ঘূৰাই R1। এইটো হৈছে লেফ্ট, তলৰ ফালে আহিলে লেফ্ট, আৰু যদি ওপৰৰ ফালে যায় লেফ্ট 1 বা L1 বা এল ডেছ। আৰু যদি আপাৰটো যদি এনেকৈ ঘূৰে তেতিয়াহ'লে ইউ, আৰু যদি এনেকৈ ঘূৰে তেতিয়াহ'লে ইউ ডেছ। ঠিক তেনেকৈ ডিটো যদি এনেকৈ ঘূৰে তেতিয়াহ'লে ডি, আৰু যদি উল্টাই ঘূৰে ডি ডেছ। এইকেইটা মনত ৰাখিব। আৰু ইয়াৰ পিছত বেকটো ইমান প্ৰয়োজন নাথাকে আৰু মিডলটো ইমান প্ৰয়োজন নাথাকে, তো এইটোৰ বিষয়ে মই ইমান কোৱা নাই এতিয়া। ফাৰ্ষ্ট আমি তলৰ দুটা লেয়াৰ মিলাই লওঁ, তাৰপিছত মই এলগৰিথমকেইটা আপোনাক লিখি দিম। তো হয়তো ফাৰ্ষ্ট আমি মিলাই লওঁ। তো এতিয়া আমাৰ মিলি গ'ল ফাৰ্ষ্ট লেয়াৰ এণ্ড ছেকেণ্ড লেয়াৰ। এতিয়া আহিছে আমাৰ থাৰ্ড লেয়াৰটো মিলাব লাগিলে ইয়াতে তিনিটা ষ্টেপ মিলাব লাগিব। প্ৰথমতে থাকিব চেণ্টাৰ পিচটো অকলে থাকিব, এইকেইটা নাথাকিব। যদি এইকেইটা নাথাকে তেতিয়াহ'লে আমি যিকোনো পজিশ্যনত লৈ কিনে এইটো মিলাব পাৰোঁ। কিন্তু অলৰেডি আমাৰ এল শেপত আছে, গতিকে এল শেপত থাকিলে আমি ইয়াক কি কৰিব লাগিব, ঠিক এইটো শেপত ল'ব লাগিব, মানে এলটো এনেকৈ থাকিব লাগিব। এতিয়া আমি এটা এলগৰিথম দিব লাগিব। এইটো দিয়াৰ পিছত তাৰপিছত কি হ'ব, হৰাইজেণ্টেল লাইন হৈ যাব। হৰাইজেণ্টেল লাইন হোৱাৰ পিছত আকৌ এটা এলগৰিথম। তো ফাৰ্ষ্ট আমি এলগৰিথম দিওঁ এফ আৰ ইউ আৰ ডেছ ইউ ডেছ এফ ডেছ। তো হৈ গ'ল আমাৰ হৰাইজেণ্টেল লাইন হৈ গ'ল। হৰাইজেণ্টেল লাইন হোৱাৰ পিছত আমি ঠিক এইটো পজিশ্যন ল'ব লাগিব। এনেকৈ ল'লে নহ'ব, কিন্তু আমি এইটো পজিশ্যন ল'ব লাগিব যাতে হৰাইজেণ্টেল লাইনটো এনেকৈ থাকে। এতিয়া আমি ইয়াৰ পিছত আকৌ ছেইম এলগৰিথম দিম, দিয়াৰ পিছত আমাৰ এইটো ক্ৰছ মিলি যাব। চাওক আপোনালোকে এফ
R U R dash U dash F dash তো এতিয়া ক্ৰছ মিলি গ'ল বাকিকেইটা আপুনি চাওক গোটেইকেইটা একে আছে ইয়াৰ কোনো সলনি নহয় আপুনি যেনেকৈ নহওক যদি আপুনি এলগৰিদম ভুল নকৰে তেতিয়াহ'লে ইয়াৰ সলনি নহয় এটা চাওক ক্ৰছ মিলিছে ক্ৰছ মিলাৰ পিছত আমাৰ এইটো এটা ষ্টেপ শেষ হৈ গ'ল এটা ষ্টেপ শেষ হোৱাৰ পিছত নেক্সট আমাৰ ষ্টেপ হৈছে আমি এলাইন কৰিব লাগিব তাৰমানে এইচ পিচটো মিলাব লাগিব এইচ পিচটো মিলাব কেনেকৈ মিলাব লাগিব যে চাওক ইয়াতে যিহেতু য়েলো ব্লু আছে আমি ইয়াতো ব্লু হ'ব লাগিব ইয়াতে য়েলো এনেকৈ মিলাব লাগিব তো এতিয়া চাওক কিন্তু গোটেইকেইটা এই দুটা মিলিছে কিন্তু গোটেইকেইটা মিলা নাই কিন্তু এই দুটা মিলা নাই কিন্তু এই দুটা মিলিছে ইয়াতে আমি দুটা ষ্টেপ মিলাব লাগিব কৰিবলৈ আমি এটা ষ্টেপ হ'ব হয় আপোনাৰ এইটো আৰু এইটো থাকিব মানে আপোনাৰ ফ্ৰণ্টটো থাকিব আৰু বেকটো থাকিব তেতিয়াহ'লে আপুনি এইটো ষ্টেপত ল'ব লাগিব এইটো পজিশ্যন ল'ব লাগিব আৰু যদি আপোনাৰ দুটা পজিশ্যন মিলাই থাকে দুটা এলাইন মিলা থাকে তেতিয়াহ'লে আপুনি যিকেইটা মিলা নাই সেই নিমিলা সাইডটো এটা সাইড আপোনাৰ নিজৰ ফালে ল'ব লাগিব আৰু এটা সাইড আপোনাৰ ৰাইটত ল'ব লাগিব তো ফাৰ্ষ্টে যদি দুটা মিলি থাকে অপোজিট মিলি থাকে তেতিয়াহ'লে আপুনি ঠিক এইটো পজিশ্যন ল'ব আৰু যদি আপোনাৰ অলৰেডি দুটা মিলি থাকে এইফালে দুটা সাইডত তেতিয়াহ'লে এটা ৰাইট সন্মুখত ল'ব লাগিব আৰু এটা ৰাইট সাইডে ল'ব লাগিব এইটো পজিশ্যনত লোৱাৰ পিছত আপুনি এটা এলগৰিদম দিব লাগিব দিয়াৰ পিছত সেইটো অট'মেটিকলি ক্ৰছ এলাইন হৈ যাব তো এলগৰিদমটো হৈছে R U দুবাৰ দিব লাগিব নেক্সট R dash U dash R U dash R dash তো এটা চাওক এইটো মিলা নাই এইটো মিলা নাই এইটো মিলা নাই এইটো মিলা নাই ইয়াৰ আগতে কিন্তু মিলি আছিলে দুটা কিন্তু অকণমান আমি ঘূৰাই দিলে চাম এটা আমি ঠিক এনেকৈ ঘূৰাই দিলোঁ ৰেড মিলি গৈছে এইফালে গ্ৰীণ মিলিছে এইফালে অৰেঞ্জ মিলিছে আৰু এইফালে ব্লু মিলিছে তাৰমানে আমাৰ দুটা ষ্টেপ কমপ্লিট ফাৰ্ষ্ট ষ্টেপটো হৈছে ক্ৰছ তাৰপিছত আমাৰ ক্ৰছ এলাইন হৈ গ'ল তো এতিয়া আমাৰ থাৰ্ড ষ্টেপ হৈছে কৰ্নাৰ পিচটো প্লেচিং কৰিব লাগে কৰ্নাৰ প্লেচিং কৰিবৰ কাৰণে এটা মনত ৰাখিব যে ওপৰফালে য়েলো এইফালে যদি ব্লু থাকে এইফালে অৰেঞ্জ থাকে ঠিক তাতে য়েলো ব্লু এণ্ড অৰেঞ্জ থাকিব লাগে কিন্তু ইয়াতে য়েলো অৰেঞ্জ এণ্ড গ্ৰীণ আছে তো এইটো প্লেচিং হোৱা নাই ইয়াতে চাওক য়েলো ৰেড এণ্ড ব্লু হ'ব লাগিছিল কিন্তু য়েলো ৰেড এণ্ড গ্ৰীণ হৈ আছে এইটো মিলা নাই এইটো হৈছে গ্ৰীণ এণ্ড ৰেড আছিলে কিন্তু ব্লু এণ্ড ৰেড আছে এইটো মিলা নাই ইয়াতে হ'ব লাগিছিলে গ্ৰীণ এণ্ড অৰেঞ্জ কিন্তু হৈ আছে ব্লু এণ্ড অৰেঞ্জ তো এটাও মিলা নাই যদি এটাও নিমিলে তেতিয়াহ'লে আমি যিকোনো এটা পজিশ্যন আমি ল'ব পাৰোঁ যিকোনো পজিশ্যনত লৈ মই এতিয়া যিটো এলগৰিদম দেখাই দিম সেইটো এলগৰিদম কৰিলে সেইটো অট'মেটিকলি কৰ্নাৰটো এটা মিলিব তাৰ নেক্সট ষ্টেপত বাকী গোটেইকেইটা মিলিব এতিয়া ফাৰ্ষ্ট আমি ষ্টেপটো কৰোঁ L dash U R U dash L U R dash U dash এতিয়া চাওক এলাইনকেইটা এতিয়াও ঠিকে আছে যেনেকৈ আছিল তেনেকৈ আছে নিজৰ পজিশ্যন আৰু তলফালে ছেকেণ্ড লেয়াৰ কোনো ধৰণৰ সালসলনি হোৱা নাই এতিয়া আমি চাওঁ মিলিছে নেকি কোনোবাটো ইয়াতে চাওক য়েলো অৰেঞ্জ এণ্ড গ্ৰীণ এইটো মিলা নাই ইয়াতে চাওক য়েলো অৰেঞ্জ এণ্ড ব্লু এইটো মিলা নাই য়েলো ৰেড এণ্ড গ্ৰীণ এইটো মিলা নাই চাগে এইটো মিলিব য়েলো ৰেড এণ্ড ব্লু এইটো মিলিছে এতিয়া আকৌ আৰু এবাৰ সেম ষ্টেপটো যদি আকৌ এবাৰ ফ'ল' কৰোঁ সেম এলগৰিদম যদি এবাৰ মাৰাৰ পিছত আমাৰ বাকী তিনিটা কৰ্নাৰো প্লেচিং হৈ যাব তাৰপিছত আমাৰ আহিব ফাইনেল ষ্টেপ তো এইটো হৈছে আমাৰ থাৰ্ড নম্বৰ ষ্টেপটো আমি কৰি আছোঁ থাৰ্ড নম্বৰ ষ্টেপত আমি প্লেচিং কৰ্নাৰ প্লেচ কৰি আছোঁ এতিয়া যিহেতু এটা অলৰেডি হৈ গ'ল ইয়াক আমি আমাৰ ৰাইট ছাইডত ল'ব লাগিব ৰাইট ছাইডত লোৱাৰ পাছত আমি ঠিক এইটো পজিশ্যনত লৈ আমি সেম এলগৰিদম আকৌ দিব লাগিব সেইটো হৈছে L dash U R U dash L U R dash U dash এটা চাওক অলমোষ্ট মিলি গৈছে এইটো সেম পজিশ্যনতে আছে ইয়াৰ সলনি হোৱা নাই এইটো গ্ৰীণ আৰু ৰেড আহি গৈছে গ্ৰীণ আৰু অৰেঞ্জ অলৰেডি মিলি গৈছে অৰেঞ্জ এণ্ড ব্লু আহি গ'ল এতিয়া আমাৰ অলৰেডি তিনিটা ষ্টেপ হৈ গ'ল এইবাৰ হৈছে ফাইনেল ষ্টেপত আমি য়েলোটো ওপৰত আনিব লাগিব
চাওক গোটেইকেইটা কৰ্ণাৰ পিছৰ য়েলোটো ছাইডত আছে বা ফ্ৰণ্টত আছে, গতিকে য়েলোটো আমি ওপৰত আনিব লাগিব। ওপৰত আনিব লাগিলে আমি চেম এলগৰিদম ৰিপিট কৰি থাকিম। যদি য়েলোটো ৰাইট ছাইডত আছে তেতিয়াহ'লে আমি এটা এলগৰিদম দুবাৰ ৰিপিট কৰিব লাগিব, আৰু যদি য়েলোটো ফ্ৰণ্ট ছাইডত থাকে তেতিয়াহ'লে আমি 4বাৰ ৰিপিট কৰিব লাগিব। এতিয়া চাওক আপুনি যিকোনো এটা পজিশ্যনত ধৰিব লাগিব আৰু সেই পজিশ্যনটো এৰিব নালাগিব। চাওক মই কেনেকৈ ৰিপিট কৰিম। চেম এলগৰিদম R ডেছ D ডেছ R D R ডেছ D ডেছ R D এটা হৈ গ'ল। ইয়াক আমি ঠিক তেনেকৈ ধৰি থাকিম। আমি ওপৰত একবাৰ ঘূৰাই দিম, আকৌ চেম এলগৰিদম ৰিপিট কৰিম। R ডেছ D ডেছ R D R ডেছ D ডেছ R D হৈ গ'ল এইটো। নেক্সট আকৌ এটা ৰাউণ্ড ঘূৰাই দিম। আমি এইটো চেম পজিশ্যনতে ধৰি থাকিম, ইয়াক কেতিয়াও লৰচৰ কৰিব নালাগিব। এবাৰ যিহেতু য়েলোটো ফ্ৰণ্ট পেজত আছে, ফ্ৰণ্ট ছাইডত আছে, তেতিয়াহ'লে আমি ইয়াক 4বাৰ ৰিপিট কৰিব লাগিব। R ডেছ D ডেছ R D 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 হৈ গ'ল। আকৌ লাষ্ট ফাইনেল পিচ R ডেছ D ডেছ R D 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 হৈ গ'ল। এইটো কমপ্লিট মিলি গ'ল। Thank you for watching, and please like and subscribe